বাদাম একবার বাদাম করে কাঁচা বাদাম তাৰপিছত আমার লগে নাকি মূলত আছে এফালে হাফিজ চশমাটো লৈ গ'ল Hey guys, welcome back to my YouTube channel B-Roll Boy. This is Mustaq. আৰু এতিয়া আহিলোঁ আমি আজি জাগাটো চাই কেনে গমে পাইছা সো ব্ৰহ্মপুত্ৰৰ ওচৰত আৰু মাস্ক পিন্ধি আছোঁ অলপ বেছিকৈ খুলি দিম বহুত বেছি ইয়াতে পালি আৰু এতিয়া বৰ্তমান ইয়াতে কাইট ফেষ্টিভেল চলি আছে আৰু মোৰ লগত আছে মিঠু খাই গৈ তো এটা কাইট ফেষ্টিভেল চলি আছে আৰু কাইট ফেষ্টিভেলেই তাতে হৈ আছে সো যিমানখিনি পাৰোঁ দেখাম জাষ্ট B-roll আৰু চিনেমেটিক শ্বৰ্টছবোৰৰ ওপৰত বেছি কনচেনট্ৰেট কৰিম এইটো ভিডিঅ'ত আজি আমাৰ লগত আছে এতিয়া মিঠুই ড্ৰোন উৰাব এই ইনকেছ কাৰোবাক যদি ড্ৰোন লাগে ইয়াক DM কৰিব পাৰা ইয়াৰ ইনষ্টা আইডিটো মই দি দিম তলত ড্ৰোন ৰেণ্টত যদি লাগে আৰু এটা কথা কৈ দিওঁ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰা কষ্ট দেখা পাই আছেনে নাই কিমান কষ্টবোৰৰ কাৰণে অলপ ছাপোৰ্ট কৰা You don't see the things I see. Your point has been updated. I'll tell you things you won't believe. Above the skies, overseas, I hear them all, those places calling me. To never give up, to never back down. You get through the storm. Even the nights the darkest before the dawn. Live your life. Live your dream. It's the sound of soul in me. Live your life. Live your dream. Oh, you in right what you believe. It was not easy from the start. There were days when I fell apart. Just keep following your heart. Keep that hope, 'cause it's hope that dies the last. To never give up, to never back down. I believe it's true. Every day the sun rises again for you. Live your life. Live your dream. It's the sound of soul in me. Live your life. Live your dream. Oh, you can run what you believe. You can run what you believe. Yeah. You can run what you believe. I say live your life, live your dream. Yeah, live your life, live your dream. Hey guys, so ক'ত গ'ল Hey guys, তো এতিয়া ড্ৰোন শ্বটখিনি চাই ল'লে আছোঁ আমি ইয়াতে চ' ড্ৰোনতো দেখা পালে এতিয়া অলপমান কেমেৰা শ্বট চাই লওক
আপোনালোকে চবে এতিয়া ড্ৰোন শ্বটখিনি চাই ল'লে আমি বাহিৰৰ পৰা লৈছোঁ ড্ৰোন শ্বটখিনি ক'ত আছে এইফালে নেচিম দা ইফালে আছে মিথুন দা ইফালে আছে মিটু মানে আজি ড্ৰোন শ্বট লোৱা ল'ৰাজন আৰু ইফালে আছে হাফিজ হাই চ' বেছি কথা নকওঁ মানুহবোৰে অলপ অকৱাৰ্ড লুক দি আছে চ' হে গাইজ তাতেতো আমি ড্ৰোনখিনি উৰালোৱে বাহিৰত দেখাই পাইছে এতিয়া আকৌ ভিতৰৰ পৰা উৰাম বিকজ নাইট শ্বটখিনি ল'ব লাগিব এতিয়া চ' ইফালে আছে এইটো ড্ৰোন এইটো ড্ৰোনৰ পাইলট চ' আপোনালোকে এতিয়া বিৰল শ্বটখিনি চালে চিনেমেটিক ভিডিঅ'খিনি চালে এতিয়া আপোনাক ওপৰৰ পৰা দেখাম ফ্লাইং এতিয়া আমাৰ কালি নিউজত ইউএফঅ বুলি নক'লে হ'ল আৰু ৰেডি আছে কেতিয়াবা 1 ঘণ্টামান লগত ৰেকৰ্ড কৰবে তো আপোনালোকে বহুতখিনি বিৰল চাই ল'লে আৰু আশা কৰোঁ বহুত বেছি ভাল পালে বিৰলটো চাই কিনে তো ইয়াৰ পৰা আমি ওলাই যাওঁ তাৰ আগত আমি এতিয়া গেজেট চাই পেলাই তাতে চাহ খাম চ' থেংক ইউ ফৰ হোল্ডিং দ্য লাইট मैंने 5 दे दो हाँ 5 मसाला हाँ मसाला ठीक है हम यहाँ पे वेट कर रहे हैं हो गया सो गाइस फ्री में चाय मिलने वाला है अभी हम चाय खाएंगे और सो पगला ब्लॉगर एक बार अपने खोल को एक बार ये मसाला ले आजी जब वीडियो से आवा वीडियो से डिस्क्रिप्शन लिंक है बाकी जी নহক আমি এটা ফ্রি চাহ খাম গেজেট চাই वाला ইনো কবই কো ইতনি খুশি ফ্রি খা ঠিক আছে গাইজ তো আমি চাহটো খাই লওঁ তাৰে অলপমান বিৰল শ্বট ল'ম আৰু তাৰপিছত টাটা বাই বাই চি ইউ ইন এ নিউ ব্লগ আৰু লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব গাইজ আমি চাহ তাহ খালোঁ এতিয়া আৰু আমি ইয়াৰ পৰা ওলাই যাওঁ ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰিব যদি বেছি ভাল লাগিল ছাবস্ক্ৰাইব কৰিব থেংক ইউ ছ' মাচ ফৰ কামিং ব্ৰ আৰু যদি কিবা ক'ব লগা থাকে তেনেহ'লে কমেণ্ট কৰিব তো তব তক কে লিয়ে লিভ লাইফ ড্ৰিম বিগ বুম বুম বলতো यार বুম বুম तब तक के लिए लिव लाइफ ड्रीम बिग एंड बूम
মোৰ চেনেলৰ লিংকটো দাদা তাতে দিয়া আছে চাই ল'ব তাড়াতাড়ি 30K কৰি দিয়ক গাইজ ডাঙৰ পাৰ্টি এটা 30K এতটো লাগে তো কিমান সাবস্ক্রাইবার আছে 30টা সাবস্ক্রাইবার চেনেল 30K রে প্রমোট মারি সরি গাইজ মোস্ট সাবস্ক্রাইবার ক্যামেরা তুমি দি কৈ দে কি